নাই এতিয়া যি ইয়াতে এই হাৰাং নদীৰ ওপৰত যিখন ব্ৰিজ আছে কালাপছ হৈ গৈছিলে আৰু এতিয়া বৰ্তমান তাৰ যিখিনি দুটা গাড়ীৰ ভিতৰত এটা গাড়ী অলৰেডি আমি আমি তাৰ পৰা ৰেচকিউ অপাৰেচন কৰি ওলোৱা হ'ল আৰু দ্বিতীয়টো এতিয়াও আমাৰ ৰেচকিউ অপাৰেচন চলি আছে আৰু সদ্যহতে ইয়াৰ কাৰণে যি মানুহৰ আহা যাহাৰ কাৰণে যিখিনি ব্যৱস্থা ওচৰ দি এটা ৰাস্তা আছে সেই ৰাস্তাটো তেওঁলোকক অহা যোৱাৰ কাৰণে ব্যৱস্থা কৰি দি আছে আৰু বৰ্তমানলৈকে এই ঘটনাটো কিয় হ'বলৈ পালে সেই সংক্ৰান্তত ডি চি মহোদয়ে এটা ইনকুৱাৰী তেওঁ এটা দিছে আৰু সেইটোৰ ওপৰত এটা ইনকুৱাৰী চলিব আৰু প্ৰাৰম্ভিক পৰ্যায়ত আমি যিবিলাক ট্ৰাক বা যিবিলাক বাহন আহে তেওঁলোকে জোখমাখ কৰি যিবিলাক ৱে ব্ৰীজত আহে তাৰ তাৰতম্য পাই আমি তাৰ তাৰত যেতিয়া আমি সেইটো অনুসন্ধান কৰিছোঁ তাৰ তাৰতম্য আমি দেখি পাইছোঁ আৰু সেই তাৰতম্য দেখিয়ে আমি পাঁচজন লোকক ইতিমধ্যে সোধ পোছৰ কাৰণে আমি আনিছোঁ আৰু তেওঁলোক সোধ পোছ আমি কালাইনৰ পৰা দুটাই ৱে ব্ৰীজৰ পৰা আমি সেই লোকসকলক আনি আমি সোধ পোছ চলাই আছোঁ আৰু তেওঁলোকক আমি দুখী পালে তেওঁলোকৰ বিৰুদ্ধে আমি আইনগত ব্যৱস্থা গ্ৰহণ কৰিম আৰু তাৰ লগতে আমাৰ আৰক্ষীৰ যিসকল লোক ইয়াত নিয়োজিত হৈ আছিলে তাৰে তিনিজন ব্যক্তিক আদিম ইতিমধ্যে আমি ৰিজাৰ্ভ ক্ল'জ কৰিছোঁ আৰু তেওঁলোকক সোধপোছ চলাই আছোঁ তেওঁলোকক বিভাগীয় যিটো ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে গাফিলতিৰ যিটো ব্যৱস্থা কাৰণে যিটো বিভাগীয় ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'ব মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগতে ইয়াত সভা কৰি সকলোকে তেওঁ বুজাই দিছে দায়িত্ববিলাক বুজাই গৈছে আৰু তাত যাতে কাৰো কোনো গাফিলতি নহয় সেইকাৰণে আমি সেই সোধপোচৰ কাৰণে তেওঁলোকক ক্ল' আমি ইতিমধ্যে ৰিজাৰ্ভ ক্ল'জ কৰিছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে যদি আমি দোষী প্ৰমাণ পাওঁ তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আমাৰ যি যিখিনি বিভাগীয় ব্যৱস্থা আছে তাৰ জৰিয়তে তেওঁলোকৰ বিৰুদ্ধে কাৰ্যব্যৱস্থা গ্ৰহণ কৰা হ'ব